তোমাৰ প্ৰেমত পৰিমে পৰিম, তুমি কি কৰিবা? আজি তোমাৰ প্ৰেমত পৰিমে পৰিম, তুমি কি কৰিবা? আজি তোমাৰ নাম ধৰি হোষ্টেলৰ খিৰিকীৰে চিঞৰি, তুমি কি কৰিবা? অন্যৰ দোকানত চিগাৰেট ধুপি ধুপি তোমাৰ লচ পচাই থাকিম, তুমি কি কৰিবা? দেৱালত গজালেৰে তোমাৰ নাম লিখিম, তুমি কি কৰিবা? ভিখাৰী মই, প্ৰেমৰ ভিখাৰী, মুদ্ৰাৰ দৰে প্ৰেম মহব্বত দান দিবা। নিমিলে জালুকবাৰীত প্ৰতিপাদ্য এপ্লাইড মেটছৰ, পাগলৰ দৰে নাথাকি কি কৰিম কোৱা? পাক লগা বাটবোৰত চলো চিধা চিধি, নোচোৱা নাহা তুমি গপত গঙাতো শাল্লা কণা বিধি। আজি তোমাৰ প্ৰেমত পৰিমেই পৰিম, তুমি কি কৰিবা? তোমাক নাপালে জালুকবাৰীক খুন কৰি তেজ খাম, তুমি কি কৰিবা? চিগাৰেট ঢুপি ঢুপি তুমি ৰিক্সাৰে গৈ থকা আজি চাম, তুমি কি কৰিবা? তুমি হেয়াৰ ভাইটিলাইজাৰ ক্লিনিক প্লাছেৰে বতাহত চুলি উগুৱাইছা, মই মিচেল ফুকৰ দ্য বাৰ্থ অফ ক্লিনিকেৰে জীৱনক অনুবাদ কৰিছো। তুমি নিমাৰুজ নিমাৰুজ চাবোনেৰে বুকুত সপোনৰ ফেন তুলিছা, মই টেৰৰিষ্ট টেৰৰিষ্ট ভাৱনাত বুলি দুঃস্বপ্নৰ বুলি ফুটাইছো। তুমি লেকমেৰ ৰঙেৰে ওঠ ৰঙা কৰি মেঘালী ধাহি হাঁহি ধৰি পৰিছা, মই আকাশত ফুলা কৃষ্ণচূড়াৰ দৌৰ নাও বাই ফুৰিছো। হোষ্টেলৰ পৰা তোমাক চিঞৰি মাতি মানে, তুমি কি কৰিবা? মই গাঁৱৰ পৰা অহা, খেতিৰ ৰহস্য জানো, জানো জমিদাৰৰ বুকুত বহুৱাবলৈ খেল। তুমি যদি চহৰৰ খানদানত নজলা ধূপৰ সুগন্ধি, তেনেহলে খতম খেল। তোমাৰ প্ৰেমৰ ছোৱালী ষ্টেট মেটাফিজিক্সত বৰবাদ হৈ যাবলৈ আজি মোৰ মন গৈছে বৰকৈ, তুমি কি কৰিবা? তুমি কি কৰিবা? ক্ষত্ৰিয়ৰ ফটোষ্টেটত ছেকেণ্ড ছেমৰ নোটছ জেৰক্স কৰিবা, অন্যথা সোণালী পিছৰ বুথত সোমাই কোনোবা স্বপ্নৰ ৰাজকুমাৰক কপা কপা মাতেৰে ফোন কৰিবা? মেঘালী ৰেষ্টোৰাত বহি ইমানৰ পিছতো মই তোমাৰ প্ৰেমত পৰিয়েই থাকিম, তুমি কি কৰিবা?